Hey guys, welcome back to my channel. Mood channel or another video le apnal kok swagat. Jemon jarbikho video le ahi su. Ejoni kon mani bahut dhuniya morom loga swali Nayanitar. Tai bortoman amar Bhupendra season 6 or egoraki contestant hoy. Apnalokor promo to moi yate add korisu apnaloke gom pabo tai bikhoye. Aru mur background te tai karone soli ase. আচৰিত কথা এই যে ডক্টৰ ভূপেন হাজৰিকাৰ গীতেৰে আৰম্ভ হৈছিল নয়নদিতাৰ জীৱনৰ প্ৰথমটো শব্দ। কল্পনা যেন লাগিলেও এয়াই বাস্তৱ। তাইৰ মোহি যোৱা সপোনবোৰে আজি পোখা মেলিছে। ফাগুন যেন হৈ পৰা তাইৰ সপোনবোৰ আজি বসন্ত হৈ ফুৰিবলৈ ধৰিছে। কাৰণ নয়নদিতা আমাৰ ভূপেন দাৰ ছিজন 6ৰ এগৰাকী প্ৰতিযোগী। তাইৰ নাম নয়নদিতা আৰু তাই মানে বাবলিং 9 মান্থ মানত বাবলিং ওলাইছিলে। তেতিয়াই মানে তাই ভূপেন হাজৰিকাদেৱৰ গানৰ সুৰবিলাক মানে বাবলিঙত ওলাই থাকে। তো তেতিয়া মই দেউতাকক কওঁ যে তাই গান গাই আছে নেকি। তেতিয়া দেউতাকে কৈছিলে তাই গায় নহয় এনেই আৰু কিবা কিবি কৈ আছে বুলি বাচ্চা হয়। কিন্তু যেতিয়া আপোনাৰ 13 মান্থ 14 মান্থমান হৈছে তেতিয়া মানে সৰু সৰু ৱাৰ্ডত তাই মানে গানবিলাক গাব লৈছিলে সুৰত। আৰু তেতিয়া মানে গানে গাই থাকিলে কথা নক'লে। আৰু ডক্টৰক মই সদায় সুধিছিলোঁ যে প্ৰব্লেমটো কি যে তাইক গান শুনি পেলাই গান গাব পাৰে কিন্তু কথা কিয় নকয়। আমাৰ মা দেউতাই গুৰু নামাতে আৰু কিবা সুধিলে মানে এনচাৰটো নকয়। তেতিয়া যি কওঁ কুৱেশ্যনটো সেইটোৱে কয়। তাৰপিছত বহুত মানে ডক্টৰক কনচাল্ট কৰোঁতে কৰোঁতে এদিন ঠিকেই শুনিছে আপোনালোকে তাই এগৰাকী বিশেষভাৱে সক্ষম ছোৱালী হয়। অকল তাই গান গাব জানে, তাই ইভেন কথাও মানে ভালকৈ মানে কনভাৰ্চেশ্যন ভালকৈ কৰিব নাজানে। অকল তাই গান চিনি পায়, গান গাব জানে, তাই যিকোনো গান টিউনটো দি দিলে তাই চব গাব জানে। চ' গাইজ, নয়নদিতাক আমাৰ হেল্পৰ প্ৰয়োজন। তাইৰ দৰে ছুপাৰ টেলেণ্টেড ছোৱালী এজনী আগুৱাই যাওক। মাক বাপেকে তাইক লৈ বহুত কষ্ট কৰিছে। তাইৰ দেখি আছে ভিডিঅ'ত ইয়াত তাইৰ স্পীচ ছেশ্যন আৰু অ'টি ছেশ্যন এতিয়াও চলি আছে। তাইৰ যিহেতুকে কথা ভালকৈ ওলোৱা নাই, মই স্ক্ৰীণত তাইৰ নাম্বাৰটো দি দিছোঁ। ভোটিং লাইনৰ যিটো নাম্বাৰ সেইটোত আপোনালোকে হোৱাটছআপত মেছেজ কৰিব পাৰে বা আপোনালোকে তাইৰ কোডটো ইউজ কৰি SMS কৰিব পাৰে। এতিয়া ভৱিষ্যতে বহুত বহুত ভাল ছিংগাৰ এগৰাকী হৈ উঠক, তাৰ বাবে আমি এইখিনিতো হেল্প কৰিব পাৰোঁ। সৰু সৰু একো একোটা ষ্টেপ বগাই মানুহ ডাঙৰ হয়, আমিও এইখিনি হেল্প কৰোঁ তাইক। প্লিজ আপোনালোকে ভোট কৰিব। তাই দুটামান ঘৰত প্ৰেক্টিচ কৰা গানৰ ভিডিঅ' মোৰ তাত আছে, এই দুটা মই দি দিছোঁ। আৰু তাইৰ বিষয়ে জাজেছবোৰে কি কি কৈছে সেইখিনি অকণমান মই আপোনালোকক দেখাইছোঁ। প্লিজ আপোনালোকে তাইক হেল্প কৰিব, তাইক ভোট কৰিব আৰু প্লিজ তাইক যাতে আমি উইনাৰ কৰিব পাৰোঁ এনেকৈ আপোনালোকে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব সবৰে লগত।
কথাটো কি কম আৰু তুমি আসলে কি জানা আমাৰ এই মঞ্চখনৰ গৰ্বটো আৰু ওপৰলৈ আনি দিছা সঁচাকৈ মই এটা তোমাক ষ্টেণ্ডিং অ'ভেশ্যন দিছো সুননে সে জ্ঞান জ্ঞান হো যাতি হ্যাঁ হিন্দি ভি গাতি বেঙ্গলি যো কই ভি ল্যাঙ্গুয়েজ দে দেগা সো নেক্সট টাইম ইসকো এক হিন্দি করবাইয়ে হ্যাঁ নে জরুর জরুর ম্যাম হ্যাঁ না জরুর হ্যাঁ কপি ক্যাট হ্যাঁ হ্যাঁ কপি ক্যাট হ্যাঁ ওই না ভগবান আগর কই আপকি কই ইন্দ্রি আগর ছিন লেতা হ্যায় তো কই ইন্দ্রি বড়া ভি দেতা হ্যায় তো ইসকি ইয়ে ইন্দ্রি জো হ্যায় ইয়ে ইয়ে হ্যায় কি ইসকো দিমাগ বহুত সুপার সুপার হিউম্যান দিমাগ হ্যায় ইসকা ये ब्लेसिंग है गॉड का गॉड ब्लेस यू बच्चा थैंक यू मैम गुड लक गुड लक यविता थैंक यू मैम ता संगीता बाइडर पर संगीता बाइडर कोइ आसे कोइ आसे संगीता बाइडर कोइ दियो सुन आपने की कहो नया दिता हाय न्यू दिता नया दिता नया दिता नया दिता हाय हाय की खबर हाय ধুনীয়া ফ্ৰক পিন্ধিছা আৰু তুমি খুব সুন্দৰকৈ গানটো গাইছা আৰু এই গানটো ভাল লাগিল আৰু এইটো গান যোৱা শতিকাৰ সৰ্বশ্ৰেষ্ঠ গীত বুলি বিবিচিয়ে স্বীকৃতি দিছিলে বিবিচিয়ে স্বীকৃতি দিছিলে আৰু তুমি মোৰ কি ভাল লাগে জানা তুমি যে আমাৰ এই দাদাসকলক যে একদম ডাইৰেকশ্যন দি দিয়া যে এনেকৈ যে ডাইৰেকশ্যন দি দিয়া যে তুমি মিউজিক ডাইৰেক্টৰ হ'ব পাৰিবা গতিকে তোমালৈ মোৰ বহুত শুভেচ্ছা থাকিল আকৌ আহিবা হা আকৌ আহিবা হিন্দী গান গাব লাগিব হিন্দী ভূপেন্দাৰ হিন্দী গান গাবা হা নয়নিতা খুব ভাল গাইছা স্পষ্ট গাইছা ক্লিয়াৰ স্পষ্টকে গাইছা থেংক ইউ তুমি খুব ভাল হবা ইউ চি উইল বিকাম এন এছেট অফ ইয়ৰ ফেমিলি এজ ৱেল এজ এছেট অফ আসাম এণ্ড ইণ্ডিয়া ইন দ্য লং ৰান আই এম প্ৰেডিক্টিং দিছ So she is safe for today. Safe. Wow. Naya Dita, ki khabar? Ha. You are my favorite. Thank you. And you are always safe. You are safe. Thank you. God bless. Naya Dita, hodai priyo bhagavanor khantan. নয়া দিতা বহুত দূৰ আগবাঢ়ি যাওক মই বহুত বহুত মৰম দিছোঁ তোমাক দেই মোৰ এটা ৰিকুৱেষ্ট আছে পিছত নয়া দিতাই দীক্ষু আৰু আমাৰ অন্তৰাৰ লগত এটা গান গাব ये अपना कोई ऋण पूरा करने आई है बच्ची ये सचमुच स्पेशल है इसे भगवती माँ सरस्वती ने फिर से भेजा है कि ये अपना कर्म पूरा करे जो ये अधूरा छोड़ के गई है शायद इसने गाने को मना किया होगा और अब इस जन्म में इसे दोबारा आना पड़ा है कि अब तुम आके गाओगी और तुम्हारी चाहत इतनी होगी गाने के लिए तुम गाना चाहोगी इट्स अमेजिंग शी सो स्वीट गॉड ब्लेस हर मां भगवती ब्लेस यू मां भगवती ब्लेस यू Special child, do you know that? Special child. Do you know? Special child.
क्या कह रही है? स्पेशल चाइल्ड. स्पेशल चाइल्ड. यू आर गॉड्स चोजन चाइल्ड. यू आर. ओह, आई लव यू. आई लव यू. ओह. ভূপেন দাই ওপৰৰ পৰা আশীৰ্বাদ দিছে. ভূপেন দাৰ আশীৰ্বাদত তুমি আজি এই জন্মৰ পৰা যে তুমি এনেকৈ সুৰবোৰ গাব পৰা হৈছা, গীতবোৰ যে গাব পাৰিছা, ভূপেন দাৰ আশীৰ্বাদ আছে. আৰু মই তোমাৰ মা মা আপোনালৈ ধন্যবাদ. আৰু আপোনাক নিয়াদিতাৰ কণ্ঠত ভূপেন দাৰ এই অমৰ সৃষ্টিটো শুনি আচলতে মোৰ ক'ব লগা একো নাই. মই কেৱল ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ. ন্যাদিতা হৈছে ভগৱানৰ আশীৰ্বাদ প্ৰাপ্ত এক বিশেষ শিশু আমাৰ কাৰণে, আৰু ভূপেন দাৰ সম্পূৰ্ণ আশীৰ্বাদ ন্যাদিতাৰ ওপৰত আছে. মই ন্যাদিতাৰ মাতৃক অনুৰোধ জনাইছোঁ, যি ধৰণে আপুনি ন্যাদিতাক সংগীতৰ মাজত ৰাখি সংগীতৰ এই বিশাল সাগৰখনৰ মাজেৰে যেনেকৈ তাইক আপুনি লৈ গৈছে আগুৱাই, ঠিক তেনেকৈয়ে আপুনি তাইক ৰাখি যাব. এদিন নহয় এতিয়া ন্যায়দিতাই খুব সুন্দৰকৈ কথা ক'ব, খুব সুন্দৰকৈ আমাৰ সকলোৰে লগত কমিউনিকেট কৰিব পাৰিব. সো গাইজ, আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে. আশা কৰিছোঁ আপোনালোকে তাইক ছাপোৰ্ট কৰিব, ভোট কৰিব আৰু যিমান পাৰে ইমান শ্বেয়াৰ কৰিব যাতে সকলোৱে তাইক ভোট কৰিব পাৰে. তো আজিলৈ বাই বাই, টেক কেয়াৰ.